Hello friends, hokolu ke mu notun eta video loi welcome janaisu aru aji bahut dinor mor eta video start koribole loisu akha korisu hokolu sai bhal pabo aru morom dibo bolok tende video tu aji arambho karu যোৱাটো লাষ্ট ভিডিঅ'ত কৈছিলোঁ যে মই নেক্সট ভিডিঅ'টো চেলেঞ্জৰ ওপৰতে দিম মানে খোৱাৰ ওপৰত আৰু সেয়েহে ভাবিছোঁ আজি মই খোৱা ভিডিঅ' এটাই বনাওঁ আৰু আজি খাবলৈ লৈছোঁ মেগি মেগি চেলেঞ্জ টাইপ বনাম আৰু তাৰ কেতিয়া কি হয় হ'ব আৰু ভিডিঅ'টো বোলক তেন্তে মই এতিয়া মেগি বনাই ইমানো ভালকৈ বনাবলৈ নাজানো পিছে হ'লেও আৰু বনাম আৰু কিবা কিবি কৰি সেইফালে মই কেৰাহীখন পাতি থৈছোঁ কেৰাহীত অলপ পানী দিলোঁ এতিয়া খাম দেখিছে নহয় ওপৰত একদম ধুনীয়াকৈ পিঁয়াজ কাটি লৈছোঁ আৰু এতিয়া মেগি মই হাত নলগোৱাকৈ খাব নোৱাৰোঁ আচলতে এনেকৈ খাই দিওঁ মস্তি হৈছে আৰু মই মেগিখিনি 2 মিনিটত খাই খতম কৰিব লাগিব এতিয়া 43 ছেকেণ্ড হ'লে 44 হ'লে বহুত গৰম হয় 1 মিনিট হৈ গ'ল 1 মিনিট 9 ছেকেণ্ড 12 ছেকেণ্ড হ'লে মই চেলেঞ্জটো ক'ব নোৱাৰিম 2 মিনিটত দৈ বহুত থাকিব চাই কিমান আছে আৰু 2 ছেকেণ্ড হ'ল হৈ গ'ল 2 মিনিট 4 ছেকেণ্ড মই হাৰিলোঁ মানে 2 মিনিটত খাই খতম কৰিব লাগিব বুলি কৈছিলোঁ সেইকাৰণে মই 2 মিনিট হৈ যোৱাৰ পিছত এইখিনি নাই খোৱা আৰু সঁচা কথাটো কৈ দিছোঁ 2 মিনিটত খাই খতম কৰিব নোৱাৰিলোঁ বহুত গৰম হৈ আছে সেইকাৰণে যে কি নহওক আৰু ইমানখিনি থাকিলেগৈ মোৰ ভাগৰ আৰু আজিৰ ভিডিঅ'টো মই ইমানতে খতম কৰি দিছোঁ আকৌ এটা নতুন ভিডিঅ'ত খুব সোনকালে লগ পাই আছোঁ তেতিয়াহ'লে বাই বাই